এটা পাত্ৰত আপুনি তেল আৰু পানী ভৰাই গোটেই দিনটো জোকাৰি থাকক তথাপিও কিন্তু মিক্স নহয় মামাৰ পৰা পইচা ল'বলৈ মোৰ বেয়া লাগিছে কিন্তু মোৰ একো উপায় নাছিল কিন্তু কোন উপায়টো জানে যে আমাৰ মায়ে আত্মহত্যা কৰা নাছিল আৰু এইটোও জানে যে তেওঁৰ দুজনী ছোৱালী এতিয়াও জীয়াই আছে আকাশী গংগা উপভোগ কৰক আজি নিশা 9:30 বজাত